নমস্কাৰ আপোনালোকক স্বাগতম জনাইছো অসম বার্তা চেনেলৰ অন্যতা ভিডিঅলৈ কিয় তৰহক আজিৰ ভিডিঅটো যোগেদি মই আপোনালোকৰ মাজলৈ লৈ আহিছো এটা গুৰুত্বপূৰ্ণ খবৰ বিহু মঞ্চত গীত পৰিৱেশন কৰি থকাৰ সময়তে আঘাতপ্ৰাপ্ত হ'ল কণ্ঠশিল্পী জুবলী মঞ্চত গীত গাই থাকোঁতে মূৰত সৰি পৰিল এটা প্ৰকাণ্ড লাইট প্ৰিয় দৰ্শক আপোনালোকে এই ভিডিঅ' ক্লিপটোত দেখিছে কিদৰে জনপ্ৰিয় কণ্ঠশিল্পীগৰাকীৰ মূৰত সৰি পৰিল এটা প্ৰকাণ্ড লাইট উত্তৰ গুৱাহাটীৰ ৰজাদুৱাৰ বিহু মঞ্চত সংঘটিত হয় এই ঘটনা পোনপ্ৰথমে কণ্ঠশিল্পী জুবলীয়ে বিশেষ একো বিষ অনুভৱ কৰা নাছিল যদিও পিছলৈ জুবলী অসুস্থ হৈ পৰে আৰু নাৰায়ণা হস্পিটেলত ভৰ্তি কৰা হয় চিকিৎসকে চিকিৎসাৰ অন্তত জুবলী ঘৰলৈ আহিবলৈ দিয়ে যদিও সম্পূৰ্ণ বিপদমুক্ত হোৱা নাই বৰ্তমানেও জনপ্ৰিয় কণ্ঠশিল্পীগৰাকী দুটা দিন সম্পূৰ্ণ ৰেষ্টত থাকিবলৈ নিৰ্দেশ দিছে চিকিৎসকে জুবলীক জনপ্ৰিয় কণ্ঠশিল্পীগৰাকী যাতে অতি সোনকালে সুস্থ হৈ উঠে অসম বাৰ্তা পৰিয়ালৰ ফালৰ পৰা তাৰে কামনা কৰিছোঁ প্ৰিয় দৰ্শক আজিৰ ভিডিঅ'টো ইমানেই আকৌ এটা নতুন খবৰৰ সৈতে আপোনালোকক আকৌ এবাৰ লগ পোৱা প্ৰতিশ্ৰুতিৰে আজিলৈ ইমানেই।